অপতিম হাজরিকে আপোনালোক সকলোকে স্বাগতম জানাই এই মুহূর্তত ডবকার এটা গুরুত্বপূর্ণ আপডেট দিবলৈ বিচাৰিছো কিয়নো সোশ্যাল মিডিয়াত ভাইরাল হৈ পৰা এটা ভিডিও আৰু সেই ভিডিওটোক লৈ ডিজিপি আইপিএস জিপি সিংৰ এটা বিশেষ টুইট টুইট যোগে তেওঁ ইতিমধ্যে হুজাই আৰু কি কৈছে যে লফুল একচন লব লাগে এসপিক তেওঁ টেক কৰি কৈছে কিয়নো এগৰাকী সাংবাদিকৰ অশ্লীল ভিডিও ভাইরালৰ পাছতে ডিজিপি গৰাকীয়ে একচন লৈছে সাংবাদিক গৰাকী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে বুলি জানিব পৰা গৈছে এটা স্যাটেলাইট চেনেলৰ কৰ্মী হিচাপে কাম কৰিছিল সেই গৰাকী সংবাদকৰ্মী ডবকাৰ আছিল সেই গৰাকী সংবাদকৰ্মী এই মুহূৰ্তত ফুল প্লেটত এ টু জেড তথ্য জনাবলৈ চেষ্টা কৰিছো অশ্লীল ভিডিও বনোৱা সাংবাদিকৰ বিৰুদ্ধে হ'ব তদন্ত ডবকাত এগৰাকী সাংবাদিকে বনাইছিল কেইবাটাও অশ্লীল ভিডিও এগৰাকী ছাত্ৰীৰ সৈতে কটোৱা অন্তৰংগ মুহূৰ্তৰ ভিডিও তেওঁ ৰেকৰ্ডিং কৰিছিল নিজৰ মোবাইলত আৰু এটা ব্যক্তিগত ছেটেলাইট চেনেলত কৰ্মৰত আছিল সাংবাদিক মাহমুদ আলী সমগ্ৰ বিষয় ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পাছতেই ডিজিপি আই পি এছ জিপি সিঙে প্ৰতিক্ৰিয়া দিছিল ডিজিপিয়ে তদন্তৰ নিৰ্দেশ দিছিল হুজাই আৰক্ষীক আৰু মুৰাজাৰ আৰক্ষী থানাত সমগ্ৰ বিষয়টোক লৈ এটা গোচৰ ৰুজু হৈছিল আনকি মাহমুদ আলীয়ে এখন ব্যক্তিগত বিদ্যালয়ত শিক্ষক হিচাপেও কাম কৰিছিল আৰু বিদ্যালয় কৰ্তৃপক্ষই সেই ভিডিঅ' ভাইৰেলৰ পাছতেই তাৎক্ষণিকভাৱে বহিষ্কৃত কৰিছে মাহমুদক জনাই গৈছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত কিয়নো সেইগৰাকী সাংবাদিকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে অৰ্থাৎ মাহমুদ আলীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে জনাই গৈছোঁ এই গুৰুত্বপূৰ্ণ খবৰ এয়া হৈছে বিদ্যালয়খনৰ পৰা ইতিমধ্যে তেওঁ বহিষ্কাৰ কৰা হৈছে সেই নটিচ এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছোঁ কিয়নো লজ্জিত কৰি তুলিছে এতিয়া মাহমুদে সকলোকে মাহমুদৰ কাণ্ডই এতিয়া লজ্জিত কৰিছে ডবকাবাসীক ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে সকলোৰে হোৱাটছএপে ভাইৰেল হৈ পৰিছে মাহমুদৰ লেতেৰা ছবি জনাই গৈছো সেই গুৰুত্বপূৰ্ণ খবৰ অধিক তথ্যৰ বাবে মই পোনে পোনে যাবলৈ চেষ্টা কৰিছো ফোন লাইনত যিগৰাকী ডবকাৰ মোৰ সতীৰ্থ শ্বহীদুল আলম শ্বহীদুল অধিক তথ্য কি আছে ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে বুলি অধিক তথ্য আমি জানিবলৈ পাৰিছো আপোনাৰ হাতত কি তথ্য আছে হয় চাওক প্ৰাঞ্জল যোৱা দুই তিনিদিন পূৰ্বে এটা ভিডিঅ' সামাজিক মাধ্যমত তোলপাৰ লগাইছিল আৰু আচলতে এই কথাটো আচলতে অতিকৈ লজ্জাজনক বিষয় যে সংবাদ মাধ্যমৰ লগত জড়িত থকা এগৰাকী ব্যক্তি তথা শিক্ষকতাৰ লগত জড়িত সেইগৰাকী ব্যক্তি ডবকাৰ নীলবাগানৰ মাহমুদ আলী নামৰ এটা ব্যক্তিগত ছেটেলাইট চেনেলৰ সাংবাদিক আছিল তেওঁ আৰু তেওঁ এগৰাকী যুৱতীৰ সৈতে যি তেওঁৰ অন্তৰংগ মুহূৰ্তৰ ভিডিঅ' তেওঁ নিজৰ মোবাইলৰ কেমেৰাতে আবদ্ধ কৰিছিল আৰু সেই ভিডিঅ' সামাজিক মাধ্যমত হঠাতে ভাইৰেল হৈ পৰিছিল ভাইৰেল হোৱাৰ লগে লগে সমগ্ৰ হুজাইবাসী এক প্ৰকাৰ লজ্জিত হৈ পৰিছিল আৰু সমান্তৰালকৈ সমগ্ৰ ৰাজ্যজুৰি ইয়াৰ এক তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল তথা বিভিন্নজনে এই যিহেতু সংবাদ মাধ্যমৰ লগত জড়িত এগৰাকী ব্যক্তিৰ এনে অশ্লীল কাণ্ডই সকলোৰে চকু কপালত তুলিছিল আৰু এই ঘটনাই এক কথাত ক'ব গ'লে হুজাইবাসীয়ে অতিকৈ লজ্জাজনক লজ্জিত হোৱাৰ পিছতে তেওঁলোকে সামাজিক মাধ্যমৰ জৰিয়তে হওক বা বিভিন্ন মাধ্যমৰ যোগেদি তেওঁলোকে অসম আৰক্ষীক আহ্বান জনাইছিল যে এইগৰাকী সাংবাদিক ৰূপদাৰী যিগৰাকী শিক্ষক আছিল মাহমুদ আলীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ তেওঁলোকে অসম আৰক্ষীক আহ্বান জনাইছিল অনুৰোধ জনাইছিল আৰু সেই মৰ্মে যোৱা পৰহি দিনা বিয়লিৰ ভাগত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়াই টুইট যোগে হুজাই আৰক্ষীক টেগ কৰিছিল যে এই সমগ্ৰ বিষয়টো আইনী ব্যৱস্থা ল'বলৈ হুজাই আৰক্ষীক নিৰ্দেশ প্ৰদান কৰিছিল আৰু হুজাই আৰক্ষীয়ে লগে লগে এই সমগ্ৰ ঘটনা তদন্ত আৰম্ভ কৰিছিল আৰু মূল অভিযুক্ত মাহমুদ আলীক আৰক্ষীয়ে অনুসন্ধান চলাই পেলাই মাহমুদ আলীক তেওঁলোকে কাৰাত্ব কৰিবলৈ
সক্ষম হয় আর যোৱা কালে তেওঁলোকে জমনামুখ আরক্ষীর সহযোগত মাহমুদ আলীক গ্রেপ্তার করে আর মুরাদার থানাতে এই ঘটনার সন্দর্ভত ইতিমধ্যে ভুক্তভোগী যেগৰাকী যুবতী আছিল ভিডিওত সেই যুবতীগৰাকীর পরিয়ালে গোচর তৰিছিল আর সেই গোচরের ভিত্তিতে গোচর পঞ্জীয়ন করে আরক্ষী ইতিমধ্যে মাহমুদ আলীক কারাগার করে জেল হাজতলৈ প্রেরণ করেছে বলে ইতিমধ্যে জানিব পৰা গৈছে। প্রাঞ্জল ধন্যবাদ জ্ঞাপন করছো। আর এনে ধরনের এতিয়া দবকাত এগৰাকী সাংবাদিকর লেতেরা ভিডিও ভাইরেল হয়ে পড়েছে, মোবাইলে মোবাইলে নিজেই সেই অশ্লীল ভিডিও রেকর্ডিং করেছিল বলে জানিপরা গেছে। আর যখন বিদ্যালয়তো কর্মরত আছিল সেই বিদ্যালয়খনেরপরাও তাৎক্ষণিকভাবে বহিষ্কার করা হয়েছে, কেননা ডিজিপিয়ে নির্দেশ দিছিল সোজাই আরক্ষীক তদন্ত লফুল একশন লব লাগে।